Welcome friends. আজি মই আপোনালোকক এখন সেমিনাৰ দেখুৱাম আৰু সেই সেমিনাৰখন ক'ত অনুষ্ঠিত হৈছিল জানেনে? তিনসুকীয়াৰ Amway Wopisত। আৰু ইয়ালৈ আহিছিল যোৰহাটৰ পৰা সংগীতা চক্ৰৱৰ্তী আৰু অভিজিত দাস। তেওঁলোক হ'ল ফাউণ্ডাৰ প্লেটিনাম। আমি তেওঁলোকৰ এক্সপিৰিয়েন্সবিলাক শুনিছিলোঁ আৰু তেওঁলোকে বহুত সুন্দৰ ডেমনষ্ট্ৰেশ্যন দিছিল আৰু খুব সুন্দৰ এটা প্লেন শ্ব' কৰিছিল। আহকচোন আমি সেমিনাৰখনলৈ যাওঁ। আচ্ছা ইয়াত লেডিজ বহুত আছে কিন্তু মই জেন্টছক সুধো জেন্টছে ইয়াত কোনোবাই কাপোৰ ধুয়েনে হাত দামক আজি একদম বা বহুত মানুহে কাপোৰ ধুয়ে ঠিক আছে কাপোৰ যেতিয়া ধুয়ে তেতিয়া ডিটাৰজেন্টৰ কিবা মাপজোখ আছে নেকি কিবা মেজারমেন্ট আছে নেকি নাই যিমান মন যায় একদম ফেনে ফেন হ'ব লাগিব নহয় তো ইয়াত মই যেনে যিমান মন যায় ইমান দিব আৰু ফেন মানে ইম্পৰ্টেন্ট না হয় না নহয় ফেন ইম্পৰ্টেন্ট হয় না নহয় কি কয় ৰাইজে সৰুতে আমি ফেনবোৰ দি খেলো এনেকৈ ফুলফুল দি মজা লাগে ফেন দিছো কিন্তু জানেনে ফেনে যে একো কাম নাই ফেনৰ এনে থাকে আৰু ফেন থাকিলে কি হয় কোনবাই ক'ব নেকি ফেন বেছি হ'লে কি হয় ওয়াটাৰ বেছি লাগে ইয়েস পানী বহুত বেছি লাগে কাৰণ ফেনটো নাযায় নহয় জানো আৰু পানী বেছি লগা মানে কি সময় বেছি লগা বাৰে পানী দিয়ক এক্সাৰসাইজ হৈ যায় পিছে পানী বেছি লাগে এনার্জি বেছি লস হয় আৰু সময় বহুত বেছি যায় ঠিক আছে কিন্তু আমাৰ যেটো প্ৰডাক্ট এটো দেখো মেজারমেন্ট আছে 1 লিটাৰ পানীত 1 ml দিব লাগে ইয়াত 1 লিটাৰ পানী আছে নাই ইয়াত মই কি দিম অলপমান দিলি ঠিক আছে ফেন আমাৰটো হ'ব কিন্তু কম হ'ব কিয়নো এটো লো ফৰ্মিং ফৰ্মুলা আছে ইয়াত ফেনে কাপোৰ সফা নকৰে হেতু মাইন্ডসেটটো আতৰাই দিও ফেন থাকিলে হেবু প্ৰবলেমবোৰ হয় যেনেকে পানী বেছি লাগে সময় বেছি লাগে ইয়াতো ফেন হৈছে বাট ফেনটো কম হ'ব ইয়াত অলপ পিছত নিউট্ৰেল হৈ যাব পানী মানে ফেনটো নাথাকে আৰু এই ফেনটো আমি জোৰহাট গৈ পাই যাম ফেনৰ জায়গাতে থাকিব ফেনৰ কোনো মানে স্থান পৰিৱৰ্তন নহব ঠিক আছে ইমানে ফেন বেছি থাকিলে যিসকলে মেচিনত কাপোৰ ধুই আমাৰ মেচিনটো সোনকালে বেয়া হয় বিকজ এটো হাৰ্ড ফেন হয় মেচিনৰ যেটো ফেন থাকে এটো ঘুৰিবলৈ বহুত কষ্ট পায় যাৰ কাৰণে কি হয় বাৰে জাম হয় আৰু নষ্ট হয় ইয়াত ফেনটো কম আছে কিয়নো ইয়াত লো ফৰ্মিং ফৰ্মুলা আছে এনজাইমলেস ফৰ্মুলা ইয়াত ইউজ কৰিছে যেটোৱে কি কৰিব আপোনাৰ কাপোৰৰ যিমান লেতেৰা আছে গুটেখিনি নিজে উলিয়াই দিব ঠিক আছে যাৰ কাৰণে কি হয় ইয়াত আপোনাৰ পানী বহুত কম লাগিলে কি হ'ব সময় বাচিব নাই সময় বাচিব এনাৰ্জি বাচিব আৰু পানীৰ সমস্যা তিনসুকীয়াত কেনেকা আছে মই নাজানো যোৰহাটত পানীৰ সমস্যা বহুত বেছি সেইকাৰণে আমি এটোৱে প্ৰেফাৰ কৰো সবকে ইউজ কৰিবলৈ ঠিক আছে এতিয়া আমাৰ প্ৰডাক্টটো অৰ্গেনিক বুলি অভিজিতে প্ৰথম কৈছিলে হেতুটো দেখাব লাগিব ন অৰ্গেনিক হয় নে নহয় এটো এটা লৈছো বস্তু গম পাইছা নে কি হালধি কি ভাল নহয় জানো পেটৰ কাৰণে ভাল স্কিনৰ কাৰণে ভাল আৰু এটা অৰ্গেনিক হয় তো ইয়াত মই অকমান দিলো আচ্ছা আমি স্কুলত পঢ়িছো না অৰ্গেনিক আৰু অৰ্গেনিক যদি মিলে কোনো ধৰণৰ ৰিঅ্যাকশন নহয় কিন্তু কেমিক্যালৰ লগত যদি আহি যায় তেতিয়া হলে কি হ'ব ৰিঅ্যাকশন হ'ব ঠিক আছে এতিয়া চাও এটো হৈ গ'ল আমাৰ প্ৰডাক্ট পানীৰ লগত মিক্স কৰিলে এটো কালাৰে হোৱাৰ কথা এটোৱে হৈছে বিকজ ইয়াত কোনো ধৰণৰ কেমিক্যাল নাই কিন্তু এটো চাও কালাৰ চেঞ্জ তাৰ মানে ইয়াত কেমিক্যাল আছে আজি ঘৰত গৈ যিসকলে এক্সব্ৰেণ্ড ইউজ কৰি আছে এওঁলোকে আজি ঘৰত গৈ এটা মানে পৰীক্ষা কৰি নিজে চাব পাৰে হাতত অকমান যি ইউজ কৰে আপোনালোকে ডিটাৰজেন্ট হেতু ল'ব অলপ পানী ল'ব লৈ এনেকে মুঠি মাৰি কিমান সময়লৈকে থাকিব পাৰে ট্ৰাই কৰিব ঘৰত গৈ যদি আপুনি অলপ সময় পিছত চাব হাত গৰম হৈ যাব এটো জায়গা মানে কিবা খাই যোৱাৰ নিচিনা কিবা ঘা লগাৰ নিচিনা হৈ যাব কাৰণ ইমান বহুত বেছি পৰিমাণে কেমিক্যাল দিয়া হয় আকৌ আমি কিন্তু কেমিক্যাল যে দিয়া হয় এটো হেতু আমি গম পাওঁ কেনেকৈ গম পাওঁ বকচোন সৰু যাৰ ঘৰত কেঁচুৱা আছে এওঁলোকৰ কাপোৰ এটো দি ধুই আকৌ ডেটল দিয়ে নাই কিয় দিয়ে বিকজ গৰম পায় এটো কেমিক্যাল আছে কাৰণ বাচ্চাটোক যেতিয়া পিন্ধাব তেতিয়া ইচিং হ'ব পাৰে ডিজিজ আহিব পাৰে এইকাৰণে কি কৰে আকৌ ডেটল দি পেলাই ধুই তাৰ পিছত পিন্ধায় তাৰমানে আমি জানিও নজনাৰ ভাও নহয় জানো সো এটো হৈ গ'ল ডিফাৰেন্স এতিয়া যদি মই আপোনালোকক সুধো যে দায়িত্ব কাৰণ আমি যদি হেলদি নিজে থাকো তেনেহলেহে বেলেগক আমি হেলদি ক'ব পাৰি নহয় জানো সো মই এটা প্ৰডাক্টৰ ডেমো দেখাম হেতু হৈ গ'ল ভিটামিন সি এমবে নকৰা মানুহে গম পায় ভিটামিন সি কি কেনেকৈ গম পায়
চাওকচোন কৰোনাৰ সময়ত চৰকাৰেও কৈ আছিলে ভিটামিন চি খাবলৈ ডক্টৰৰ ওচৰত গ'লেও কয় ভিটামিন চি খাবলৈ মানুহে নেমু খাই খাই শেষ কৰি দিছিলে নহয় জানো কৰোনাৰ টাইমত তাৰমানে কি ভিটামিন চি এনেকুৱা এটা বস্তু ই আপোনাৰ কেঞ্চাৰৰ পৰা প্ৰিভেন্ট কৰিব ই আপোনাৰ হেল্থ ভাল ৰাখিব আপোনাৰ ব্লাড পিউৰিফিকেশ্যনত কাম কৰিব আপোনাৰ ভিতৰটো পুৰা চাফা কৰিব ঝাৰু মাৰি দিব যিমান লেতেৰা বস্তু আছে সব উলিয়াই দিব আৰু বহুত বেনিফিটেড বস্তু হয় আৰু আমাৰ যিটো প্ৰডাক্ট হয় সেইটো বনোৱা হৈছে এছালালা চেৰিৰ পৰা যিটো ৱৰ্ল্ডৰ আটাইতকৈ বেছি ভিটামিন চি পোৱা এটা ফ্ৰুটছ হয় যিটো চেৰি এটা হয় সেইটোৰ পৰা বনোৱা হৈছে টেবলেট ফৰ্মত আছে যদি আপুনি এতিয়া এই টেবলেটটো যদি চুপি দিয়ে গম পাব টেঙা মানে মস্ত টেঙা আৰু হা এইটো টেবলেট ঠিক আছে এইটো কি কাম সেইটো আপোনালোকক দেখাওঁ এতিয়া আমাৰ বডি 75% পানী গম পায়নে এইটো পানী ধৰি লওক এইটো আমাৰ বডি আমাৰ কি হয় আমি যেতিয়া ৰাতিপুৱা ব্ৰেকফাষ্ট কৰোঁ তাৰ পিছত ব্ৰেকফাষ্টত যিয়ে খালো আমি ৰুটি চব্জি যিয়ে খাওঁ সেইবোৰ পিওৰ হয়নে নে কেমিকেল যুক্ত তাৰমানে খোৱাৰ লগত আমি কেমিকেল গ'ল আমাৰ পেটত তাৰ পিছত কি হ'ল আমি ঘৰৰ পৰা ওলাই গ'লো পলিউশ্যন আছে নাই আছে সেইটোও আমাৰ বেয়া কৰিলে বডি তাৰ পিছত হৈ গ'ল এটা বস্তু ফ্ৰীত পায় চবে টেনশ্যন আছে নাই টেনশ্যন যাৰ পইচা আছে এওঁৰ টেনশ্যন যাৰ পইচা নাই এওঁৰ টেনশ্যন যাৰ একোৱে নাই আৰু টেনশ্যন টেনশ্যন ফ্ৰী চবৰ আছে টেনশ্যনৰ এটা বেমাৰ হয় গম পায় এইবোৰ চব কি কেমিকেল উশাহ যে আমি লৈছোঁ গম পায় নে উশাহটো যেতিয়া আমি লওঁ অক্সিজেনটো লওঁ লগত বেয়া বস্তুও লওঁ যিটো হৈ গ'ল ফ্ৰী ৰেডিকেলছ সেইটোৱে কি কৰে আমাৰ ভিতৰত গৈ আমাৰ ভিতৰৰ কণ্ডিশ্যনটো এনেকুৱা কৰে ব্লেক সেইটো কিন্তু মই কোৱা কথা নহয় আপোনালোকে আজিকালিতো কাকো ঠগিব নোৱাৰি না মোবাইলত চব ওলাই যায় আমাৰ ভিতৰৰ কণ্ডিশ্যনটো হৈ আছে এইটো এতিয়া এইটোতো আমি কেনেকৈ ৰেহাই পাম আমিতো সেই কেমিকেলযুক্ত খাদ্যই খাব লাগিব আমিতো ঘৰত বহি থাকিলে নহ'ব আমিতো কামৰ কাৰণে বাহিৰত ওলাব লাগিব আমিতো টেনশ্যন আমাৰ হ'বই মানুহ যেতিয়া জন্ম লৈছোঁ আমাৰ মানুহৰ টেনশ্যন আছেই চব বেলেগ বেলেগ ধৰণৰ মানুহৰ টেনশ্যন তাৰ উপৰি কিছুমানে মেডিচিন লয় বিভিন্ন বেমাৰ আজাৰৰ কাৰণে মানুহে মেডিচিন লয় ৰেগুলাৰ বেচিছত মেডিচিনৰ এটা কেমিকেল নহয় জানো তাৰপিছত উশাহ লৈছোঁ তো উশাহ বন্ধ কৰি থাকিব পাৰিব জানো নোৱাৰে ল'ব লাগিব ল'লে কি হ'ব সেই উশাহৰ লগত ফ্ৰী ৰেডিকেলছখিনি আমাৰ ভিতৰত যাব কণ্ডিশ্যনটো এইটো ইজি এটা এক্সাম্পল দিছোঁ এপল দেখা পাইছে কাটি অলপ দেৰি থৈ দিলে কি হয় ৰঙচুৱা হৈ যায় কেলে হয় তাৰমানে বতাহতো কিবা ঘূৰি আছে এনেকুৱা ধৰণৰ বীজাণু আছে যিটোৱে কি কৰে সেই আপেলটো ক'লা কৰি দিব পাৰে তাৰমানে সেই বস্তুটোৱেতো আমি উশাহ লৈছোঁ না এক্সেক্টলি আমাৰ ভিতৰৰ কণ্ডিশ্যনটো এইটো হৈ আছে এতিয়া মেজিক চাব এতিয়া হৈ গ'ল এইটো হৈ গ'ল এইটো মই অকণমান ইয়াক অকণমান গুড়ি কৰি দিম অলপ দিলো দেই কি হ'ল নাইকিয়া হৈ গ'ল তাৰমানে কি হ'ল এই টেবলেট এটাই ই আপোনাক পুৰা ক্লিন কৰি দিব যদি আপোনাৰ ভিতৰটো ক্লিন থাকে তেনেহ'লে আপোনাৰ কিবা বেমাৰ হোৱাৰ চান্সেছ আছেনে নাই তো এই প্ৰডাক্টটো আমাৰ ইম্পৰ্টেণ্ট হয় নাই প্ৰত্যেকটা মানুহে খোৱা আৰু আমি যদি নিজে খাওঁ তেতিয়াহে আমি বেলেগক ক'ব পাৰিম যদি নিজে আমি হেল্ডি থাকোঁ তেতিয়াহে ক'ব পাৰিম এতিয়া আপোনালোকে মোক এটা কুৱেশ্যন কৰিব লাগিছিলে কিন্তু কৰা নাই ময়ে কৰি দিওঁ আপোনালোকে সুধিব পাৰিলে হয় যে মই যেনিবা টেবলেটটো খালোৱেই কিন্তু খোৱাৰ পিছততো আকৌ মই ঘৰৰ পৰা ওলাই যাম মোৰতো টেনশ্যন কমি যোৱা নাই টেবলেট খোৱাৰ লগে লগে বা মইতো সেই পাচলিত কেমিকেল দিয়া পাচলিবোৰেই খাম তো মোৰ কি হ'ব মইতো টেবলেট খালোঁ যেনিবা কিন্তু কেমিকেলটো আকৌ সোমাব তেতিয়া কি হয় চব এইটো কেমিকেলটো বেটাডিন যে কাটিলে যে লগাই চফা কৰাৰ কাৰণে যে সেই কেমিকেল আকৌ দিলোঁ একো নহয় তাৰমানে কেমিকেলে আমাক কোনো এফেক্ট কৰিবই নোৱাৰে যদি আমি ৰেগুলাৰ বেচিছত যদি এইটো লৈ থাকোঁ তেনেহ'লে কেমিকেলে আমাক কোনো ধৰণৰ এফেক্ট কৰিব নোৱাৰে তো এই প্ৰডাক্টটো ইম্পৰ্টেণ্ট হয় নে নহয় হয় তো থেংক ইউ ছ' মাছ আপোনালোকে এতিয়া নিজে ডিচাইড কৰিব নিজে ভাবিব যে এই প্ৰডাক্টবিলাক আমাৰ লাইফত ইম্পৰ্টেণ্ট হয় নে নহয় যদি হয় তেনেহ'লে আপোনালোকে কিন্তু প্ৰডাক্ট ইউজ কৰিব পাৰে ইউজ কৰিলে কি হ'ব বেনিফিট আপোনাৰ
চাইনো কৰিছোঁ কিন্তু মই অভিজিতৰ লগত বিয়া হ'লো যিদিনাখন বিয়া হ'লো সেইদিনাখনৰ পৰাই বিজনেছত আহি গ'লো মানে অজান্তে যিটো কয় তো আহিলো বিজনেছত যেতিয়া আহিলো আমাৰ যিদিনাখন মানে আমাৰ বিয়াৰ 7 নম্বৰ দিন সেইদিনাখন আমাৰ ঘৰতো এটা ৰিচুৱেল আছিলে যেহেতু আমাৰ নিউলি মেৰিড কাপল হয় তো সেই সেম ডেটত কিন্তু গুৱাহাটীতো এটা মিটিং আছিলে যেটো বিবিএস বুলি কয় ডাঙৰ মিটিং ঠিক আছে আৰু সেই জায়গাটো মানে হেতু মই কেলে কৈছো কথাটো কম সেই জায়গাটো এজ এ সাধাৰণ মানে নছোৱালীয়ে কি কৰিলে হয় ঘৰত যেটো ৰিচুৱেল তাতে থাকিলে হয় যে নাই নিউলি বিয়া হৈছে মাত্ৰ মিটিংটো পিছতো যাব পাৰি এই বস্তুটো কেতিয়াও নাহিব ঘুৰি নহয় জানো কিন্তু মই সেই জায়গাটো ডিসিশন লৈছিলো যে মই ৰিচুৱেল বিয়াটো হলুই আৰু কিমান ৰিচুৱেল কৰিব লাগে নহয় জানো মিটিংটো ইম্পৰ্টেন্ট মই কিন্তু বিজনেছত তেতিয়ালৈকে বিজনেছৰ বিষয়ে একো নাজানো কিন্তু মই সেই ডিসিশনটোৰ কাৰণে আজি ইয়াত খৰা হৈ আছো তো মই সেই প্ৰথম এই ডিসিশনটো ললো তাত গৈ মই বিজনেছটো বুজি পালো আসলে বিজনেছ প্ল্যানটো বুজি পোৱা নাছিলো বিজনেছৰ মানুহবোৰক ভাল লাগিলে মোৰ কেলে ভাল লাগিলে মই হৈ গলো হ্যাপি পারসন মোৰ কেতিয়াও সেই টেনশন দুখ সুখ লৈ যে মানে কয় নহয় সাৰাহুৱা মু বনাই যে ঘুৰি ফুৰা মানুহ এনেকা মই নহয় মই সদায় স্মাইলিং ফেস সদায় এনজয় কৰিব বিচাৰো লাইফটো আৰু যেতিয়া মই সেই মিটিংত গৈ মই দেখিলো যে মানুহবোৰ তাত ইমান বেছি পজিটিভ সবে হাঁহি আছে আৰু ইজনে আনজনক চিনি পোৱা নাই কিন্তু তথাপি এনকাৰেজ কৰি আছে সেই বস্তুটো কিন্তু আপুনি এই হলটোৰ পৰা ওলাই যাওক সেইটো বস্তু নাই বাহিৰৰ মানুহবোৰে সদায় পিছফালে টানিবলৈ ৰেডি থাকে ইয়াত মানুহে সবে আগত ঠেলিবলৈ ৰেডি থাকে সেইটো হৈ গ'ল সেকেন্ড মোৰ ভাল লগা কাৰণ মই সেই কাৰণটো পালো তাৰ পিছত ডিসিশন ললো বিজনেছ কৰিম ঘুৰি আহি দায়িত্ব লোৱা এও শিকালে ঠিক আছে মোৰ আপলাইন এও মোক যি শিকাইছে আজি এও শিকাইছে এওৰ কাৰণে মই ইয়াত খৰা হৈ আছো আৰু মোক শিকালে যে বিজনেছটো তোমাৰ হয় যদি তুমি সেই লাইফটো বিচৰা যেটো মানে কোনটো লাইফ অপচন অলপ আগত কৈছিলে না দাম নাচাই বস্তু কিনা আমি দুইটাই শপিং কৰি খুব ভাল পাওঁ খানা খাই বহুত ভাল এনেটো বেঙ্গলী মানুহে খানা ঠিকছে খাই গম পায় সাকে খানা খাই খুব ভাল পাওঁ ঠিক আছে বিভিন্ন জায়গাত এক্সপ্লোৰ কৰি ভাল পাওঁ সো হেবিলা কৰিব হলে কি লাগে পইচা নহলে হেখিনি বস্তু পাৰিব নহব সো আমাৰ সেই লাইফটো লাগে তো সেই লাইফটো লাগে কাৰণে এও মোক ক'লে যে যদি সেই লাইফটো বিচাৰা তেনে হলে বিজনেছৰ দায়িত্ব ল'ব লাগিব দায়িত্ব ইন দা সেন্স কি বিজনেছত যিখিনি কৰিবলগীয়া কাম হেখিনি নিজে কৰি শিকিব লাগিব কৰিব লাগিব দেন তলক শিকাব লাগিব নিজে নকৰি যদি আপুনি বেলেগক ক'ব যায় সেই কামটো কিন্তু নহয় কেতিয়াও কাৰণ আপোনাৰ এক্সপেৰিয়েন্স নাই সো মই প্ল্যান শো কৰা শিকিলো আচ্ছা আৰু এটা কথা কৈ দিও বহুতে কি কৰে বিজনেছত যে মানে লেডিজে অকল প্ৰডাক্ট ডেমো কৰিব জেন্টসে প্ল্যান দেখাব এনেকা কিন্তু ইয়াত কোনো লিখা নাই দেই হেতু আমি বনাই লৈছো যদি ইচ্ছা কৰে আপুনি প্ল্যান দেখাব পাৰে আপুনি প্ৰডাক্ট ডেমো কৰিব পাৰে ঠিক আছে সবৰ কাৰণে ইকুৱেল অপৰচুনিটি হয় তো মই প্ল্যান শো কৰা শিকিলো মই প্ৰডাক্ট মানুহক ক'বলৈ আৰম্ভ কৰিলো কাৰণ প্ৰডাক্টবোৰ বহুত আছে এই জায়গাত আৰু এটা কো 100% প্ৰডাক্ট ইউজাৰ হ'ব লাগিব 100% ইন দা সেন্স ইয়াত যিমান প্ৰডাক্ট আছে গুটেখিনি ইউজ কৰিব পোৱা নাই কিন্তু আপোনাৰ ঘৰত যিখিনি দৰকাৰ সেইখিনি বস্তু যদি এমৱে পায় তেনে হলে এমৱে পা লৈ ইউজ কৰিব লাগিব তেনে হলে হে আপুনি বেলেগক ক'ব পাৰিব এমৱে প্ৰডাক্ট ভাল আপুনি ইউজ কৰি চাওক যদি আপুনি নিজে ইউজ কৰা নাই আপুনি ক'ব নোৱাৰে সো হেতু হৈ গ'ল সেকেন্ড তাৰ মানে কি 100% ইউজাৰ হ'ব লাগিব নিজৰ বিজনেছৰ দায়িত্ব নিজে ল'ব লাগিব নিজে গুটেখিনি কাম কৰিব লাগিব ফিল্ডত গৈ কাম কৰিব লাগিব তেতিয়া আপোনাৰ এক্সপেৰিয়েন্স হ'ব তেতিয়া আপোনাৰ নলেজ হ'ব আৰু সেই এক্সপেৰিয়েন্স আৰু নলেজ আপুনি আপোনাৰ টিমক দিব পাৰিব যদি আপুনি ঘৰত বহি আছে আৰু আপোনাৰ ডাউনলাইনক কৈ আছে তুমি প্ল্যান শো কৰাগে তুমি প্ৰডাক্ট ডেমো কৰাগে এই মাহত তুমি 100 বিবি কৰিব লাগিব কোনো নকৰে যেতিয়ালৈকে আপুনি নিজে নকৰে প্ৰথম মাইন্ডত ৰাখিব এই কথা হেতু হৈ গ'ল দেন হৈ গ'লে বিজনেছটো দাদাই যেনেকৈ কৈছে এনজয় সঁচাকে এনজয় কৰিব লাগিব যদি আপুনি এনজয় কৰিব নোৱাৰে তেন সেই বিজনেছটো আপুনি ভাল নাপাব কাৰণ কি আপুনি যিকোনো ভাল কাম কৰিব গলে নিগেটিভ কিন্তু আহিবই এটো নাভাবিব আপুনি যিমান মানুহক চিনি পায় সবকে বিজনেছৰ কথা ক'ব সবে আপোনাৰ পৰা প্ৰডাক্টটো ল'ব সবে আপোনাৰ পৰা বিজনেছও জয়েন কৰিব হেতু কেতিয়াও নহব এনেকাও হ'ব পাৰে যেনে আমাৰ কথাই কৈছো আমাৰ ফ্যামিলিৰ কোনো মানুহ এই বিজনেছত নাই কিন্তু আমি বিদেশতো গৈ আহিছো এই বিজনেছৰ পৰা আমি মান্থলি ইনকামও কৰি আছো আমি তো অকল এটো বিজনেছে কৰো না তো আমাৰ খোৱা বুৱা থকা সব এমৱে পইচা দিয়ে হৈছে কিন্তু আমাৰ ফ্যামিলিৰ কোনো মানুহ নাই বিজনেছত হে বুলি কি আমি বিজনেছ কৰা নাই
কৰিছো হেকাৰণে আপোনাৰ মাইন্ডসেট গ্ৰো কৰিব লাগিব যে আপুনি যেতিয়া বিজনেছত আহিছে আপুনি এতিয়া দায়িত্ব লওক যিখিনি কাম কৰিব লাগে 100% অনেষ্ট হৈ কামখিনি কৰক বাকি যিখিনি ৰিজাল্ট হেখিনি ভগৱানে দিব কাৰণ অনেষ্ট মানুহৰ লগত সদায় ভগৱান থাকে হয়তো দুদিন দেৰি হ'ব পাৰে হয়তো দুদিন সোনকাল হ'ব পাৰে কিন্তু পুৱাটো সবে পাব তো মোৰ ফালৰ পৰা মই ইমানটোৱে ক'লো বহুত পইচা আছে বহুত মানে বস্তু আছে বিজনেছত লাষ্ট এটা কথা কওঁ যেহেতু লেডিজ আছে যে আমি যেতিয়া ফৰেন গৈছিলো আমি টাৰ্কি গৈছিলো ঠিক আছে টাৰ্কিত যেতিয়া গৈছো আমি জোৰহাটৰ বাসবাৰী বুলি এটা জায়গা আছে তাৰ কাপল হয় একদম সাধাৰণ পৰিয়াল কোনো এক্সট্ৰা একো নাই সেই সাধাৰণ কাপলটোক চাৰ্টাৰ প্লেনত লৈ গৈছে এমৱে টাৰ্কিলে লৈ গৈ যোনটো হোটেলত ৰাখিছিলে সেই হোটেলৰ পাৰ ডে মানে ওৱান নাইট ষ্টে হৈ গ'ল 65000 ইমাজিন কৰিব পাৰে আমাৰ এটা সাধাৰণ মানুহৰ কাৰণে থবলে এই 7 ষ্টাৰ হোটেলৰ 65000 পাৰ ডে ভাড়া লোৱা এটা ৰুমত আমি থৈছো যিটো ৰুমৰ যিটো বেডৰ যিটো গদ্দাটো আছিলে মোৰ 14 পুৰুষেও এনেকা গদ্দা শুই পোৱা নাই হেতু লাইফ আমি পাইছো কি কৰি পাইছো অকল প্ৰডাক্টৰ কথা মানুহক কৈছো বিজনেছটো মানুহক শ্বেয়াৰ কৰিছো বহুত মানুহে ন কৰিছে কম মানুহে হা বুলি কৈছে সেই কম মানুহক লৈ আমি বিদেশ যাব পাৰিছো আপোনালোকেও পাৰিব সো থ্যাংক ইউ